হয় আমাৰ ঘৰত চিলিণ্ডাৰ কেইটামান পাইছে, সেইটো কেতিয়াবা ওচৰ চুবুৰীয়া মানুহৰ দিগদাৰ হয়, আমি ইয়াৰ পৰা দিওঁ। গাড়ীত যিটো মূল্য লয় সেইটোৱে আমি ওলাওঁ। দুই এটা চিলিণ্ডাৰ কোনো ব্যৱসায় বুলিও নহয়, ওচৰ চুবুৰীয়া মানুহৰ কমিউনিকেশ্যনৰ অসুবিধা হোৱাৰ বাবেহে আমি সুবিধাটো কৰি দিওঁ। আৰু একো পোৱা নাই, পেট্ৰল পাইছে, সেইটো আমি গাড়ীত ভৰাবলৈ বাইকৰ কাৰণে ৰাখোঁ, বিক্ৰী কৰা হ'লেতো বটলত ৰাখিলোহেঁতেন, সেইটোৱে পাইছে আৰু। চিলিণ্ডাৰ 22টামান পাইছে, সেইটো আমি খালিকৈ জমা দি যাওঁ, 5টা 6টা তেনেকৈ আনো আৰু, সেইটো উচিত যিটো ভাড়া হয় সেইটো লৈ পেলাই আমি দি দিওঁ, কোনো ব্যৱসায় বুলি নহয়। এটা স্পেচিয়েল ইনফৰ্মেশ্যন আছিল, এইটো ডিহি ছাৰৰ এটা কমপ্লেইন কৰিছিলে যে নাহৰচলা বাগানত এগৰাকী ব্যক্তিয়ে চিলিণ্ডাৰ তেওঁ ষ্ট'ৰেজ কৰে, ষ্ট'ৰেজ কৰি তেওঁ ব্যৱসায় ভিত্তিক তেওঁ এইটো মানুহক দিয়ে। চ' সেই ইনফৰ্মেশ্যন বেচিছত আমি আজি বগিজান PSOৰ অফিচত কণ্টেক্ট কৰি আমি পুলিচ টীমলৈ আহি চালোঁ, হয় কথাটো যিটো কমপ্লেইনেণ্ট তেওঁ ক্ৰেডিবিলিটি আছে ইনফৰ্মেশ্যনটো। আমি 23টা চিলিণ্ডাৰ আজি চিজ কৰিছোঁ, লগত পেট্ৰলিয়াম প্ৰডাক্ট অলপ আছে, MS মটৰ স্পিৰিট বুলি কয়, মটৰ স্পিৰিট প্ৰায় 35 লিটাৰ্ছমান আছে আৰু চিলিণ্ডাৰ 23টা আছে। তেওঁ চিলিণ্ডাৰখিনি অবৈধ নেকি? ইয়েছ, চিলিণ্ডাৰখিনি অবৈধ নহয়, তেওঁ কৰা ব্যৱহাৰটো অবৈধ আৰু তেওঁ যিটো ৰাখিছে ৰখাটো অবৈধ। তেখেতৰ নাম মঞ্জু গুপ্তা, ৱাইফ অফ CEO প্ৰকাশ গুপ্তা বুলি, নাৰচলা বাগানৰ ৰেচিডেণ্ট হয় তেখেত। হয় আমাৰ ঘৰত চিলিণ্ডাৰ কেইটামান পাইছে, সেইটো কেতিয়াবা ওচৰ চুবুৰীয়া মানুহৰ দিগদাৰ হয়, আমি ইয়াৰ পৰা দিওঁ। গাড়ীত যিটো মূল্য লয় সেইটোৱে আমি ওলাওঁ। দুই এটা চিলিণ্ডাৰ কোনো ব্যৱসায় বুলিও নহয়, ওচৰ চুবুৰীয়া মানুহৰ কমিউনিকেশ্যনৰ অসুবিধা হোৱাৰ বাবেহে আমি সুবিধাটো কৰি দিওঁ। আৰু একো পোৱা নাই, পেট্ৰল পাইছে, সেইটো আমি গাড়ীত ভৰাবলৈ বাইকৰ কাৰণে ৰাখোঁ, বিক্ৰী কৰা হ'লেতো বটলত ৰাখিলোহেঁতেন, সেইটোৱে পাইছে আৰু। চিলিণ্ডাৰ 22টামান পাইছে, সেইটো আমি খালিকৈ জমা দি যাওঁ, 5টা 6টা তেনেকৈ আনো আৰু, সেইটো উচিত যিটো ভাড়া হয় সেইটো লৈ পেলাই আমি দি দিওঁ, কোনো ব্যৱসায় বুলি নহয়। এটা স্পেচিয়েল ইনফৰ্মেশ্যন আছিল, এইটো ডিহি ছাৰৰ এটা কমপ্লেইন কৰিছিলে যে নাহৰচলা বাগানত এগৰাকী ব্যক্তিয়ে চিলিণ্ডাৰ তেওঁ ষ্ট'ৰেজ কৰে, ষ্ট'ৰেজ কৰি তেওঁ ব্যৱসায় ভিত্তিক তেওঁ এইটো মানুহক দিয়ে। চ' সেই ইনফৰ্মেশ্যন বেচিছত আমি আজি বগিজান PSOৰ অফিচত কণ্টেক্ট কৰি আমি পুলিচ টীমলৈ আহি চালোঁ, হয় কথাটো যিটো কমপ্লেইনেণ্ট তেওঁ ক্ৰেডিবিলিটি আছে ইনফৰ্মেশ্যনটো। আমি 23টা চিলিণ্ডাৰ আজি চিজ কৰিছোঁ, লগত পেট্ৰলিয়াম প্ৰডাক্ট অলপ আছে, MS মটৰ স্পিৰিট বুলি কয়, মটৰ স্পিৰিট প্ৰায় 35 লিটাৰ্ছমান আছে আৰু চিলিণ্ডাৰ 23টা আছে। তেওঁ চিলিণ্ডাৰখিনি অবৈধ নেকি? ইয়েছ, চিলিণ্ডাৰখিনি অবৈধ নহয়, তেওঁ কৰা ব্যৱহাৰটো অবৈধ আৰু তেওঁ যিটো ৰাখিছে ৰখাটো অবৈধ। তেখেতৰ নাম মঞ্জু গুপ্তা, ৱাইফ অফ CEO প্ৰকাশ গুপ্তা বুলি, নাৰচলা বাগানৰ ৰেচিডেণ্ট।